मुझे लाइफ में वाइब चाहिए, जीना है मुझे जिंदगी को अपनी तरह से, हर लम्हे को जी भर के, ताकि कल को जब पलट के पीछे देखूं तो कहूं वाह यार, जिंदगी तो जी है तूने जी भर के। हेलो एवरीवन, मोर नतुन एटी भिडिओले पुनरबार स्वागतम जनाइছো। एतिया बाजिছে रातिपुৱা 6:30 আৰু रातिपुৱা 6:30 মই এতিয়া আছো জাগিৰোডত। আৰু দেখিছেনে জাগিৰোডৰ ৰাস্তাত একদম খালি খালি হৈ আছে। মৰিগাঁৱৰ পৰা অহা যোনকিখন ফাৰ্ষ্ট টাইম গাড়ী হয় 6টাত আহে, 6টাত অহা গাড়ীবোৰ আছে। আৰু যেহেতু হাইৱে হয় গতিকে অলপ চলপ গাড়ীটো থাকিবই আৰু লগতে টুমটুমবোৰ ওলাবলৈ আৰম্ভ কৰিছে। কিন্তু ফাৰ্মাচী বিচাৰি ফুৰিছোঁ মই এই ৰাতিপুৱাতে জাগিৰোডত, ফাৰ্মাচী কিন্তু পোৱাই নাই, কাৰণ মোৰ পেটৰ প্ৰব্লেম যেন পাই আছোঁ অকণমান। যিহেতু আজি মোৰ ট্ৰেইন জাৰ্ণি আছে, ট্ৰেইনত জাৰ্ণি কৰাৰ আগতে ভাবিছোঁ টেবলেট কেইটামান লৈ লওঁ যাতে পিছলৈ প্ৰব্লেম নাপাওঁ। জাৰ্ণি কৰাৰ আগতে কেইটামান টেবলেট লৈ লওঁ, কিন্তু টেবলেট ল'বলৈ জাগিৰোডত একেবাৰে ফাৰ্মাচী খোলা নাই। আমাৰ কিন্তু মৰিগাঁৱত 7টা বাজিলৈকে পূৰা ফাৰ্মাচী খুলি দিয়ে, মৰ্ণিঙতে ফাৰ্মাচী খোলে, যিহেতু ফাৰ্মাচীবোৰ সোনকালে খোলে, কিন্তু জাগিৰোডত একেবাৰে খোলা নাই। আৰু আশে-পাশৰ মানুহক সুধিছোঁ যে ফাৰ্মাচী কেইটাত খোলে, তেওঁলোকে কৈছে হেনো 8টাৰ পৰা 8:30টাৰ ভিতৰতহে খুলিব। গতিকে উপায় নাই, তো এতিয়া বাজিলে চাওঁতে ফাৰ্মাচীলৈ ৰখোতে 7টাই বাজিলে। আৰু এতিয়া মই আছোঁ জাগিৰোড ষ্টেচনত। তো জাগিৰোড ষ্টেচনৰ পৰা মই ট্ৰেইনত উঠিম। আজি মোৰ ট্ৰেইন জাৰ্ণি আছে, তো ট্ৰেইন আহিব 7:30টাত। গতিকে মই ফাৰ্মাচী বিচাৰি ফুৰিছোঁ, যিহেতু মই অলপ সোনকালে আহি পালোঁ, 6:30টাতে আহি পালোঁ, সেইকাৰণে ফাৰ্মাচী বিচাৰি ফুৰিছোঁ কিন্তু পোৱা নাই। গতিকে এতিয়া জাগিৰোডৰ পৰা গুৱাহাটীলৈ ট্ৰেইনত যাম আৰু ক'লৈ জাৰ্ণি কৰোঁ দেখাই থাকিম। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু শেষত জনাবলৈ নাপাহৰিব যে আপোনালোকৰ ভিডিঅ'টো কেনে লাগিল। বলক জাৰ্ণি আৰম্ভ কৰোঁ। আৰু যদিও জাগিৰোডত টেবলেট বিচাৰি নাপাওঁ, গুৱাহাটী পাওঁতেতো ফাৰ্মাচী খুলিবই, তাৰ পৰাই লৈ ল'ম ভাবিছোঁ। এতিয়া ট্ৰেইন আহিব, টাইমো হৈ গৈছে, বলক যাওঁ তেন্তে।
এতিয়া মোৰ মঞ্জিল পাবলৈ হৈছে আৰু দূৰৰ পৰা চাওকচোন ট্ৰেইনখন ইমান ধুনীয়া লাগিছে দেখাত দূৰৰ পৰা বহুত ধুনীয়া লাগে ডাঙৰৰ পৰা একদম সৰুলৈ যোৱা যেন লাগে তো আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ আৰু মোৰ মঞ্জিল পাই যাম এতিয়া একচুৱেলি অহাকালি শহুৰ দেউতাৰ বছৰেকীয়া আছে গতিকে ঘৰত আহি আছোঁ তো বাই বাই আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ